নাউনৰ দুটা ভাগ আছে, এটাক কয় কাউণ্টেবল, এটাক কয় আনকাউণ্টেবল। কাউণ্টেবল ইউ কেন কাউণ্ট দেম, যিবিলাক নাউনক আমি কাউণ্ট কৰিব পাৰোঁ সেইবোৰক, সেইবোৰ নাউনক কাউণ্টেবল নাউন বুলি কয়। ফৰ এক্সাম্পল এপল, শ্বুজ, মেংগোজ। এতিয়া এপল এটা দুটা তিনিটা এনেকৈ আমি যোগ আমি হিচাপ কৰিব পাৰোঁ, তেনেকৈ জোতা হিচাপ কৰিব পাৰোঁ, আম হিচাপ কৰিব পাৰোঁ নে নাই পাৰোঁ। তাৰপিছত আহিলে আনকাউণ্টেবল নাউন। আনকাউণ্টেবল নাউন কি হয়? ইউ কেনট কাউণ্ট দেম, তোমালোকে আনকাউণ্টেবল নাউনক কাউণ্ট কৰিব নোৱাৰা। যেনে চুগাৰ এটা দুটাকৈ আমি চেনি লিখিব নোৱাৰোঁ, অ'কে। ফৰ এক্সাম্পল চুগাৰ, মানি, লাগেজ, এইবিলাক এক্সাম্পল অফ আনকাউণ্টেবল নাউন। এতিয়া আমি চাম যে কাউণ্টেবল নাউনৰ দুটা ফৰ্ম আছে, ছিংগুলাৰ আৰু প্লুৰেল। ছিংগুলাৰ আৰু প্লুৰেল, যেনে ফৰ এক্সাম্পল বয় বয়জ, মাংকি মাংকিজ, মেংগো মেংগোজ, টুথ টিট। এতিয়া চাম আমি আনকাউণ্টেবল নাউনত কি হয়। আনকাউণ্টেবল নাউনৰ প্লুৰেল ফৰ্ম নাথাকে, ইয়াত সদায় ছিংগুলাৰ ফৰ্মত থাকে। এভৰিডে আনকাউণ্টেবল ৱৰ্ড, আমি সচৰাচৰ ব্যৱহাৰ কৰি থকা কিছুমান আনকাউণ্টেবল ৱৰ্ড লৈছোঁ। ওৱান, ফাৰ্নিচাৰ, ট্ৰেফিক, এডভাইচ, ইনফৰ্মেশ্যন, নিউজ, ৱেডাৰ, একমডেশ্যন, এয়াৰ, ৱক, ট্ৰেভেল। দিজ আৰ দ্য এক্সাম্পলছ অফ আনকাউণ্টেবল নাউন্স। এতিয়া আমি চাম যে সদায় প্লুৰেল ফৰ্মত থকা কিছুমান নাউন আছে, যেনে ড্ৰেছিঙৰ ক্ষেত্ৰত, ক্লথছৰ ক্ষেত্ৰত আছে, আৰু বেলেগ বেলেগ আমি কিছুমান শব্দ চাম সদায় প্লুৰেল ফৰ্মত থাকে, সেইখিনি কাউণ্টেবল নাউনত হয়। ফৰ এক্সাম্পল ট্ৰাউজাৰ্ছ, জিন্ছ, শ্বৰ্টছ, টাইটছ, গ্লাছেছ, ছানগ্লাছেছ, অডিয়েন্স, অডিয়েন্স মানে দৰ্শক। এই শব্দবোৰ সদায় প্লুৰেল ফৰ্মত থাকে। এতিয়া চাম ফুড, আমি যিখিনি আহাৰ খাওঁ তাৰে সৰহসংখ্যকে আমি কিহত পাওঁ, আনকাউণ্টেবল নাউনত পাওঁ। ফৰ এক্সাম্পল ৰাইচ, বাটাৰ, ব্ৰেড, মিল্ক, ৱাটাৰ, টি, কফি, অল দিজ আৰ দ্য এক্সাম্পলছ অফ আনকাউণ্টেবল নাউনছ। মই এবাৰ ৰিকেপ কৰি দিছোঁ যে নাউন, নাউনৰ দুটা ভাগ আছে, কাউণ্টেবল আৰু আনকাউণ্টেবল। কাউণ্টেবলক আমি গণনা কৰিব পাৰোঁ, আনকাউণ্টেবলক নোৱাৰোঁ। কাউণ্টেবল নাউনৰ এক্সাম্পল এপল, শ্বুজ, মেংগোজ। আনকাউণ্টেবলৰ এক্সাম্পল হৈছে চুগা, মানি, লাগেজ। কাউণ্টেবল নাউনৰ ছিংগুলাৰ এণ্ড প্লুৰেল ফৰ্ম থাকে। ফৰ এক্সাম্পল বয় বয়জ, মাংকি মাংকিজ, মেংগো মেংগোজ, টুথ টিথ। আৰু কি হয়, আনকাউণ্টেবল নাউনৰ প্লুৰেল ফৰ্ম নাথাকে। চ' এভৰিডে ইউজড আনকাউণ্টেবল ৱৰ্ডছ কিছুমান লৈছোঁ, ফাৰ্নিচাৰ, ট্ৰেফিক, এডভাইচ, ইনফৰ্মেশ্যন, নিউজ, ৱেডাৰ, একমডেশ্যন, এয়াৰ, ৱক, ট্ৰেভেল, এটচেট্ৰা। নেক্সট আমি চাওঁ সদায় প্লুৰেল ফৰ্মত থকা কিছুমান নাউন আছে, ড্ৰেছিঙৰ ক্ষেত্ৰত মেক্সিমাম পোৱা যায়। ফৰ এক্সাম্পল ট্ৰাউজাৰ্ছ, জিন্ছ, শ্বৰ্টছ, টাইটছ, গ্লাছেছ, ছানগ্লাছেছ, অডিয়েন্স। কিছুমান আনকাউণ্টেবল নাউন আমি খাদ্যৰ ক্ষেত্ৰত পাওঁ, ফুডত আছে, কোনবিলাক, ৰাইচ, বাটাৰ, ব্ৰেড, মিল্ক, ৱাটাৰ, টি, কফি, এটচেট্ৰা। চ' ডেটছ অল ফৰ টুডে। গম পাইছা না তোমালোকে কাউণ্টেবল আৰু আনকাউণ্টেবল নাউনৰ বিষয়ে কিছু গম পাইছা, বুজি পাইছা? বঢ়িয়া।